খণ্ডিত হব নেকি অসম? উজনি খিলঞ্জীয়াক নিঃশেষ কৰাৰ ষড়যন্ত্ৰ। উজনি অসমৰ পৰা দাবী উত্থাপন হব নেকি পৃথক অসমৰ? প্ৰতিবাদত কঁপিব উজনি অসম। সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰসংগলৈ এতিয়া কঁপিছে উজনি অসম। দেশৰ নিৰ্বাচন আয়োগে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পাছতে উজনি অসমত দল সংগঠনে ধৰ্ণা, প্ৰতিবাদ আৰু ৰাজহুৱা সভাৰে সাব্যস্ত কৰিছে প্ৰতিবাদ। প্ৰতিটো ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনেই উজনি অসমত সমষ্টি হ্ৰাসৰ তীব্ৰ বিৰোধিতা কৰিছে। কোনো কাৰণতে সমষ্টি হ্ৰাসৰ সিদ্ধান্ত মানি নোলোৱাৰ হুংকাৰ দল সংগঠনৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি মিত্ৰজোঁট চৰকাৰে নিজৰ ৰাজনৈতিক উদ্দেশ্যৰ স্বাৰ্থত উজনি অসমৰ সমষ্টি হ্ৰাসৰ প্ৰস্তাৱ আগবঢ়োৱা বুলিও উত্থাপন হৈছে গুৰুতৰ অভিযোগ। এনে সময়তে বুধবাৰে শিৱসাগৰত কেইবাটাও ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনৰ নেতৃত্বৰ উপস্থিতিত সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰসংগত অনুষ্ঠিত ৰাজহুৱা সভাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ নামত উজনি অসমৰ সমষ্টি হ্ৰাসৰ সিদ্ধান্ত কোনো কাৰণতে মানি নোলোৱাৰ প্ৰস্তাৱ গ্ৰহণ কৰে। তদুপৰি উজনি অসমত খিলঞ্জীয়াৰ শক্তি হ্ৰাস কৰাৰ বাবে লোৱা চক্ৰান্তৰ বিৰুদ্ধে দিয়ে গণ আন্দোলনৰ হুংকাৰ। ইমানেই নহয়, ৰাজহুৱা সভাই গঠন কৰে 36 জনীয়া উজনি অসম সমষ্টি সুৰক্ষা আহ্বায়ক সমিতি। ৰাজহুৱা সভাই শীঘ্ৰেই সমষ্টি পুনৰ নিৰ্ধাৰণত সমষ্টি হ্ৰাসৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী পালনৰ লগতে সমগ্ৰ উজনি অসম ভিত্তিত সমষ্টি সুৰক্ষা সমিতিৰ গঠনৰ প্ৰস্তাৱ গ্ৰহণ কৰে। ইফালে আহোম সভাৰ নেতা জয়ন্ত ৰাজকোঁৱৰৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত টায়েখ সাহিত্য সভাৰ সভাপতি ডক্টৰ দয়ানন্দ বৰগোহাঁই গুৰুত্বপূৰ্ণ মন্তব্য। সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াটোত বিশেষ উদ্দেশ্য আছে। উজনি অসমে অসমৰ ৰাজনীতি 750 বছৰ ধৰি নিয়ন্ত্ৰণ কৰি আছে। তিনিটা সমষ্টি হ্ৰাসে উজনি অসমৰ স্বাৰ্থ ব্যাঘাত কৰিছে। শুভ আবেলি জনাইছো। আজি ডিলিমিটেশ্যন সম্পৰ্কে শিৱসাগৰত কেইজনমান উদ্যোগী হিতাকাংক্ষীৰ সহযোগত এখন ডাঙৰ সভা অনুষ্ঠিত হ'ল। ইয়াত যিখিনি আলোচনা কৰা হ'ল, সেই আলোচনাখিনিৰ দৃষ্টি এনেকুৱা ধৰণৰ, এই ডিলিমিটেশ্যন সমষ্টি পুনৰ নিৰ্ধাৰণৰ যোগেদি উজনি অসমৰ 3টা ছিট কমাই এই নিৰ্ধাৰণটো কৰিব বিচৰা হৈছে। 2001 চনৰ লোকপিয়ল লোৱা বুলি কৈছে আৰু কোনো ধৰণৰ মানে স্পষ্টভাৱেৰে তেওঁলোকে কথাটো কোৱা নাই যে কিয় এই ডিলিমিটেশ্যন কৰা হৈছে। তাৰ যোগেদি আমাৰ মনত এটা সন্দেহ উপজিছে যে এই ডিলিমিটেশ্যন প্ৰস্তাৱটো বৰ্তমান চৰকাৰৰ বিশেষ ধৰণৰ এটা লক্ষ্য আৰু উদ্দেশ্য আছে। টাই আহোম সাহিত্য সভাৰ সভাপতিগৰাকীৰ বাহিৰেও সদৌ টাই আহোম ছাত্ৰ সন্থা চমুকৈ আটাচুৰ কাৰ্যকৰী সভাপতি বসন্ত গগৈ স্পষ্ট ঘোষণা, সমষ্টি পুনৰ নিৰ্ধাৰণৰ নামত উজনি অসমৰ সমষ্টি কৰ্তন কৰিব নোৱাৰিব। সমষ্টি পুনৰ নিৰ্ধাৰণৰ নামত উজনি অসমৰ খিলঞ্জীয়াৰ ৰাজনৈতিক ক্ষমতাক কাঢ়িব নোৱাৰিব। নিজক বচাই ৰাখিবলৈ খিলঞ্জীয়াই প্ৰতিবাদ কৰিব। শিৱসাগৰৰ এই দল প্ৰাংগণৰ প্ৰেক্ষাগৃহত সমাজ সচেতন কেইজনমান ব্যক্তিৰ উদ্যোগত আজি এখন ৰাজহুৱা সভা হয়। ইয়াত যথেষ্টখিনি ৰাইজৰ সমাগম ঘটিছিল। সকলোৱে এটাই মন্তব্য যে কোনো কাৰণত সমষ্টি নিৰ্ধাৰণৰ নামত, ডিলিমিটেশ্যনৰ নামত উজনি অসমৰ সমষ্টি কৰ্তন কৰিব নোৱাৰিব। আজি চৰকাৰখনে যিধৰণৰ কথা বতৰা কৈ আছে যে সমষ্টি ডিলিমিটেশ্যনে খিলঞ্জীয়াৰ অধিকাৰ সুৰক্ষা কৰিব আৰু 20 বছৰৰ কাৰণে অসমখন বচাব, আমি কৈছোঁ যে সেইজন মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা স্পষ্ট কৰি দিয়ক যে অসমখন 20 বছৰৰ কাৰণে বচাব লাগে নে অনাদি অনন্তকালৰ কাৰণে অসমত অসমীয়াৰ দপদপনি চলিব লাগে। শিৱসাগৰত অনুষ্ঠিত এই ৰাজহুৱা সভাই যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰসংগত উজনি অসম প্ৰতিবাদত উত্তাল কৰিব সেয়া নিশ্চিত হৈ পৰিছে। কিন্তু প্ৰতিবাদে চৰকাৰৰ ষড়যন্ত্ৰৰ উৎখাত কৰিব পাৰিবনে নোৱাৰে, সেয়াহে হ'ব লক্ষণীয়। News Desk Report, The CrossCurrent.